Hi guys, আপোনালোকৰ কি খবৰ? আজি নতুন অনয়ত ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো গাইজ ফাইনেলি মই ভাত পানী খাই ল'লোঁ আৰু গা পাতো ধুই ল'লোঁ বাৰু। তো এতিয়া মই গৈ আছোঁ অকণদাৰ ঘৰ পিনে। তো যোৱাকালি যিহেতু মই গৈছিলোঁ গুৱাহাটীত, কিহৰ কাৰণে গৈছিলোঁ SSC এক্সাম দিবলৈ। তো আহি পালোঁ, যোৱাকালি আহি পাইছোঁ সন্ধিয়া টাইমত। তো ব্লগটো বনাব পৰা নাই। তো এতিয়া গৈ আছোঁ মই অকণদাৰ ঘৰত। তো অকণদাৰ ঘৰবোৰত যাই পিনে কি কৰোঁ কি নকৰোঁ আপোনালোকে চাই থাকিব বাৰু। তো বলক। আৰু গাইজ ফাইনেলি মই গৈ আছোঁ অকণদাৰ ঘৰ পালোঁ। তো গাইজ এইপিনে ৰামুদা আছে। ক'ত যাবি? তো গাইজ ফাইনেলি আৰু গাইজ অকণদাৰ ঘৰত আহি পিনে এনেকুৱা টাইপৰ অলপ কিবা বস্তু বেলেগ টাইপৰ পাব। তো গাইজ লেট্ৰিন নহয় মানে অলপ বেলেগ টাইপৰ পাব মানে। আৰু এইপিনে অকণদা আছে, কি ক'ব? কি কম? ৰামুদা কি কবি? আজিকালি নাযায় ক'ত? কালি বোলে কিবা আছে শিৱ পূজা, যাবতো লাগিব। যাবি নেকি? ক'ত যাবি ক? যাম এনেকে ঘূৰি ঘূৰি। হ'ব, ফোন কৰিলে হ'ল। আৰু গাইজ যোৱাকালি ক'ত ব্লগটো অহা নাই? ব্লগটো দিছোঁ দিছা গাইজ, ব্লগটো দিছে। আৰু গাইজ এইপিনে হেলমেট। এতিয়া ক'ত যাবি কোৱা? এতিয়া নাযাওঁ, এনেই আহিছোঁ এতিয়া। তো গাইজ ফাইনেলি অকণদা ঘৰ মানে ভাইৰেল। তো গাইজ সদায় মানুহবোৰ আহিলে অকণদা ঘৰতে আহে, হয়নে নাই কোৱা? নহয় নহয় বোলে, চাচোন কি কয়। আৰু গাইজ এইপিনে ৰাস্তা অকণদা ঘৰ যেতিয়া আহি পায় এনেকুৱা টাইপৰ ৰাস্তাই এনেকুৱা টাইপৰ লিটিং। ये मुंह से सुपारी निकाल के बात कर रहे बाबा, इसके मुंह में पैदाशी सुपारी है। প্ৰথমে লিটিং পাব আৰু গাইজ লিটিঙৰ পিছত এনেকুৱা গেট পাব, তাৰপিছত ঘৰ। তো এইপিনেদি যাব লাগিব। তো আপোনালোকক যাই পিনে নেদেখালোঁ বাৰু। আৰু গাইজ কালি শিৱৰাত্ৰি পূজা আছে। তো কালি ফুৰিব যাম। ক'ত ফুৰিব যাম কোৱা? যাম, তই ক'লে হ'ল। কালি দেখাই আছোঁ ক'ত ক'ত যায়। মই লৈ যাম না। আচ্ছা হ'ব দে। আৰু গাইজ ফাইনেলি আমাৰ জগন্নাথ দা আহি পাল। তো অলপ চাইকেলটো অলপ চাইড দিব লাগিব। তো গাইজ আহি আছে। তো গাইজ আৰু ফাইনেলি জগন্নাথ আহি গ'ল। তাৰ মানে অকণদাৰ ঘৰ মানে ফেমাছ, তাৰ ঘৰতে বজাই মানে। तू समझा? हाँ नहीं, तू समझा नहीं। তো নতুন ৰাস্তা বনাইছে না, এইটো বনাই দিল নতুন ৰাস্তা, সেইকাৰণে পুৰা ইয়াতে ভিৰ হৈ থাকে মানে অকণদাৰ ঘৰত। তো ৰামুদা আহি গ'ল, এইপিনে জগন্নাথ আহি গ'ল। মানে অকণদাৰ ঘৰত কিয় বা গৈছে, কিবা কাম আছে নেকি না নাই নাজানো, কিয় বা গেল ঘৰত মানে। তো এতিয়া জগন্নাথ দা বুগৰি খাবা গেল আকৌ। আৰু গাইজ এখন বুগৰি খাই পিনে বহুত ভাল লাগিল বাৰু। তো এইপিনে পূৰা ধুলা হৈ আছে। তো আৰু এখন পাৰিম বাৰু, তাৰপিছত নিমখ দিয়া খাম। তো মজাকৈ জগন্নাথ দাৰ লগত পূৰা এইপিনে ৰুটো দি আছে। তো সেইটোৱে গছটো মানে ঢেলাব লাগিব। তো ওপৰতে আছে এইবিলাক দুখন ফুৰি গাইজ, এখন আৰু এইটো দুটা হ'ল। আৰু নাই, এটা পৰা নাই। ফুৰিল গাইজ, এই এখন ফুৰিল। আৰু গাইজ এখন দুখন ফুৰিল গাইজ। তো গাইজ সেইটোৱে এতিয়া মজাকৈ খাম। তো এইটো মজাকৈ খাম এতিয়া। তো গাইজ অকণদাৰ ঘৰত নিমখ লৈ পিনে মজা। আৰু গাইজ এতিয়া আমি বগৰী খালবোৰ ৰেডি। তো গাইজ এইটোৱে পূৰা মজাকৈ হৈ আছে। সোৱাদ নাই ইমান, সোৱাদ হ'লে ইমান ধুনীয়া লাগে, কিন্তু চবটো নাই বাৰু। অলপমান খাই চাওঁ, ভাল লাগিলে আকৌ পাৰি খাম আৰু নেকি?
আৰু গাইছ চাওকচোন বা ইমান ধুনীয়াকৈ হৈছে অলপ চবটো দেখাব লাগিব গাইছ মজাকে शाबाश बेटा बहुत बढ़िया মজা মজা দে এবাৰ খাচোন বঢ়িয়া পুৰা নেমু লগাই লৈছোঁ আৰু জ্বালা জ্বালা জ্বলাটো খাই দিয়ক গোটা খাই দিম গোটাই খাই দিয়ক অ' মাই গড বহুত বঢ়িয়া A few moments later. মুখটো গৰম কলা কলা হৈ যাব চা ভালকে চাই দি কৰ গাইছ টেষ্ট দে চাই নাই আৰু জ্বলাটো নাই খাবি নেকি ৰামুদা প্ৰকাশ মই ফাইনেলি তামোল খাই লৈছোঁ বাৰু ইমান ভালকৈ কথা ক'ব পৰা নাই তো জগন্নাথ বাৰু গৈ আছে হাটুগাঁৱত তো মূৰ্তিটো আনিবলৈ গৈ আছে অলপ এই চাচোন মোৰ চাইকেল পৰি পিনে পলাই গ'ল তো চাওক মই দেখাইছোঁ কিবা ৰ তাৰ চাইকেলটো ক'ত যি বেল্টে দিয়ে দিন তো ৰ মই কেইদিনমান পিছত ভিডিঅ' বনাইছোঁ তো নিখিলক চাই তাৰ চাইকেলটো কিবা কৰোঁ মই চাওক মোৰতো পুৰি দিছে না সি তো গাইছ ফাইনেলি এতিয়া আমি হাটুগাঁও যাবলৈ ৰেডি ৱাটাৰফলত তো গাইছ ৰামুদাৰ লগত গৈ আছোঁ মজাকৈ গাইছ ফাইনেলি আহি পেলাই আমি হাটুগাঁও ৱাটাৰফলত তো গাইছ ফাইনেলি এনেকুৱা টাইপৰ বনাই গ'ল আগত এনেকুৱা বনোৱা নাছিল তো এতিয়া বনাই গ'ল চাওক পুৰা মজা তো এনেকুৱাকৈ বুজিছোঁ সেইপিনে ৰামুদাই আছে তো ইয়াতে ডাষ্টবিন ইউজ মি তো গাইছ ইয়াতে মজাকৈ বনাই থৈ দিছে আৰু গাইছ আগত পুৰা এনেকুৱা টাইপৰ পুৰা কিবা পানীটো বহুত বেছিকৈ আহিছে বাৰু এতিয়া অলপ কম বাৰু এতিয়া তো গাইছ আৰু এইপিনে পুৰা মজাকৈ ফটোগ্ৰাফ মানে ফটো তুলিব বনাইছিলোঁ তো ভাঙি গৈছে বাৰু তো চাওক ভাঙি গ'ল তো গাইছ গৰম দিন যেতিয়া আহে তো পুৰা মানুহ আহে বাৰু ইয়াতে পুৰা গা ধুবলৈ আহে তো কেইদিনমান পিছত যেতিয়া গৰম দিন আহে তো আহিম গা ধুবলৈ তো চাই থাকিব আপোনালোকে তো এতিয়া বৰ্তমান মানুহ নাই ক'তনো মানুহ থাকিব এতিয়া ঠাণ্ডা দিন তো মানুহ নাই তো গাইছ কেইদিন পিছত চাওক গৰম দিনত পুৰা ভৰ্তি হৈ যাব এনেকুৱা টাইপত মানুহবোৰ হয় না যাম আৰু কি কৰিম ইয়াত চলো তো গাইছ যাবই লাগিব তো কি কৰিম তো গাইছ পুৰা পকা চব না তো গাইছ ফাইনেলি গৈ আছোঁ ৱাটাৰফল চাই পিনে গৈ আছোঁ মানুহ নাই গাইছ তো গাইছ এই আগত পিনে দেখাইছোঁ কিবা হৈ আছে শিৱৰাত্ৰি পূজা কালি হ'ব তো গাইছ হয় না কালি হ'ব তাতে ইয়াতে হ'ব কালি তো দোকানবোৰ বনাই আছে তো মজাকৈ দেখাইছোঁ এতিয়া আহাতে দেখা পাইছিলোঁ তো ভিডিঅ'টো বনাব পৰা নাই তো এতিয়া বনাম তো দেখাম ৰাস্তাৰ পৰাই দেখাম তো গাইছ ভিডিঅ'টো পুৰা মজাকৈ বনাইছে দোকান কিবা কিবা বনাই আছে আৰু তো ইমান ৰাস্তা বেয়া ৰাস্তা ভাল কিন্তু ধাৰ্মিক শিৱৰাত্ৰি পূজা হ'ব
গাইজ আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত। ভাল লাগিলে লাইক এণ্ড